আজি আপোনালোকৰ বাবে বেচনৰ লাৰু দুই ধৰণে লৈ আহিছো এবিধ গুড় আৰু ড্ৰাই ফ্ৰুটছ দি আনবিধ চেনি দি আৰু এয়া আপোনালোকে যদি ফাৰ্স্ট টাইম বনাইছে তেতিয়াও আপোনালোকৰ একেবাৰে পাৰফেক্ট হ'ব মই ইয়াতে পাৰফেক্ট মেজাৰমেন্ট দেখাইছো আপোনালোকে হেইমতে যদি কৰে মোৰ নিচিনা একেবাৰে পাৰফেক্ট হ'ব তেতিয়াহলে বলক ভিডিও স্টাৰ্ট কৰো আৰু মোৰ ভিডিওবোৰ চাই যদি আপোনালোকৰ ভাল লাগে তেনেহলে প্লিজ লাইক শেয়াৰ আৰু কমেন্টত জনাবলৈ নাপাহৰিব বেসনৰ লাৰু বনাম যেতিয়া প্ৰথমতেটো বেসনেই লাগিব নহয় জানো হাতেৰে হেসি হেসি 2 কাপ বেসন দিছো আপোনালোকে যিকোনো কাপ বা বাটি ইয়াৰ কাৰণে সেট কৰি ল'ব পাৰে হেতু দিয়ে সকলো যোগ দিব আৰু তাৰ পিছত 2 চামুচ বাদাম তেল বা ঘি দিব পাৰে আৰু দি উঠি ভালদৰে মিক্স কৰিব যাতে ভিডিও দেখুৱাৰ নিচিনা লাৰু হয় আৰু মুঠি দিলে এনেকে লাৰু নিচিনা হৈ যায় তেতিয়া গম পাব আপোনালোকৰ ঘিটো বা তেলটো পাৰফেক্টলি মিক্স হৈ গৈছে আৰু এতিয়া ইয়াতে আধা কাপ পানী লৈছো কুহুমিয়া পানী আৰু অলপ অলপকে দি বেসনখিনি মাৰি লৈছো আৰু ইয়াতে মোক আধা কাপ পানী আৰু খুব বেছি এচামুচ পানী লাগিছে বেসন সকলোৰে বেলেগ বেলেগ হেদি হলে অলপ পানীৰ পৰিমাণটো বেলেগ হয় কিন্তু ইমান মানে আপোনালোকক লাগি যাব আৰু ডোটো ভালদৰে মৰা হোৱাৰ পিছত অলপ তেল লৈ ভালদৰে থৈ দিছো আৰু এইখিনি ঢাকি পিনে 10 মিনিট ৰেষ্ট দিছো এই ডোটো আটা মাৰাৰ নিচিনাই সফট বনাব লাগে বেছি টাইটও নহয় যাতে আমি ধুনিয়াকৈ ৰুটি নিচিনা বেলিব পাৰো যেহেতু বেসনটো হাতত অলপ লাগি ধৰে সেইকাৰণে লাষ্টত অলপমান তেল লৈ এচামুচ লগাই থৈ দিব তেতিয়া গুটেখিনি আহি এটা ভালদৰে ডো হৈ যাব বেসনখিনি মৰা হোৱাৰ পিছত 10 মিনিট ঢাকি থৈ দিব আৰু 10 মিনিট পিছত মই লাৰু বনাই লৈছো আৰু ইয়াতে অলপ তেল লগাই লৈছো তেল লগাই ললে বেলিব সহজ হয় তাৰ পিছত এখন ৰুটিৰ নিচিনা বেলি লৈছো ৰুটিতকে অলপ মোটাকে বেলিব বহুত বেছি মোটাও নহয় অলপ বেছি যেনেকে দুখন ৰুটি লগলাইলে যিমান হয় হেনেকুৱা বেলিলে হৈ যাব এই বেসনৰ লাৰু আপোনালোকে আগে বনাই থব পাৰে এতিয়া দেৱালী আহি আছে বা যিকোনো পূজা বা নাম থাকিলে এই লাৰু আপোনালোকে আগে বনাই থৈ দিব পাৰে দুসপ্তাহলৈ ভালে থাকে আৰু তাৰ পিছত এতিয়া কেৰাহী এটা পাতি দিছো তাতে মই বাদাম তেলতে বনাইছো আপোনালোকে ঘিটো বনাব পাৰে আৰু তেলখিনি বাকিখিনি বহুত বেছি গৰম হ'ব নিদিব হাতেৰে চাই চাব যাতে ভাপটো অলপ গৰম গৰম যেতিয়া হাতত অনুভৱ হ'ব তেতিয়াই লগে লগে এই বেসনৰ ৰুটিখন দি দিব কাৰণ বেছি গৰম হলেও আমাৰ বেসনটো দোৱাই যাব গতিকে আমি একেবাৰে লো ফ্লেমত এখন ক্ৰিস্পিকে ভাজিব লাগিব উলট পালট কৰি পিনে আৰু এয়া দেখিছে মই আগৰ এখন বনাই লৈছিলো আপোনালোকক দেখুৱাইছো কিমান ক্ৰিস্পি হৈছে এই ধৰণে একে গুটেকেখন আমি বেলি পিনে বনাই ল'ব লাগিব কিন্তু লো ফ্লেমত উলট পালট কৰি বনাব আৰু যদি ভাল পাই ড্ৰাই ফ্ৰুটছো অলপ দিব পাৰে এটো নিদিলেও আমাৰ লাৰু কেটা টেষ্টিয়ে হ'ব ইয়াতে মই অলপমান কাজু ওয়ালনাট আৰু পেস্তা লৈছো আপোনালোকে আলমণ্ডো দিব পাৰে এইখিনি সৰু সৰুকে কাটি লৈছো আৰু এইখিনি অলপ পিছত মই ভাজি দেখুৱাম তাৰ পিছত দিলে বেছি ভাল হয় আৰু যদি আমি হাই ফ্লেমত বনাও তেতিয়া হলে বাহিৰটো হ'ব কিন্তু ভিতৰটো কেঁচা কেঁচা থাকিব আমাৰ বেসনৰ লাড্ডুটো খাই ভাল নালাগিব এয়া এনেকে গুটেখিনি বেসনৰ ৰুটি বনাই ললো আৰু এতিয়া গুড়ৰ সিৰাপটো বনাই লওঁ তাৰ বাবে মই 2 কাপ গুড় দিছো প্ৰায় 2 কাপ দিছো যিটো কাপেদি বেসন লৈছিলো হিটো কাপেদি দি দিছো আৰু ইয়াতে আধা কাপ পানী দিছো আৰু এইখিনি আমি লো টু মিডিয়াম ফ্লেমত অলপ উতলিব দিব লাগিব আৰু ইয়াতে ইলাচিও দি দিছো 4-5টা তেতিয়া আমাৰ স্মেলটো ধুনিয়া ওলাব আৰু এতিয়া গুড়ৰ সিৰাপটো 6-7 মিনিট উতলিব দিছো মিডিয়াম ফ্লেমত মাজে মাজে লাৰি দি থাকিব আৰু ইফালে আমাৰ বেসনৰ ৰুটিখিনিও ঠাণ্ডা হৈছে এতিয়া শুকান মিক্সিৰ জাৰত সৰু সৰুকে বেসনৰ ৰুটিখিনি কাটি লৈছো আৰু তাৰ পিছত এইবিলাক টুকুৰা আমি মিক্সিত দি দিছো আৰু ভালদৰে গুড়া কৰি ল'ব লাগিব
এতিয়া কেৰাহীত আকৌ এচামুচ তেল দি দিছোঁ আৰু এই যে বেচন গুড়া কৰি লৈছিলোঁ ৰুটিকেইখন সেইখিনি আধা দি দিছোঁ, আধা আৰু পিছত দিম। এইধৰণে আধা আধাকৈ ভালদৰে 2-3 মিনিট ভাজিলে হ'ব। ল' ফ্লেমত ভাজিব, 2-3 মিনিটতকৈ বেছি নাভাজিব। আৰু তাৰপিছত এইখিনি অলপ ঠাণ্ডা হ'বৰ কাৰণে নমাই থৈ দিছোঁ। কেৰাহীতে যদি থৈ দিয়ে তেতিয়া মাজে মাজে লাৰি দি থাকিব, নহ'লে আকৌ দোৱাই যাব। নতুবা আপোনালোকে বেলেগ এখন প্লেটতো উলিয়াই থ'ব পাৰে। আৰু এইখিনি বেচন আমাৰ ভালদৰে ভজা হৈ গৈছে। ইয়াতে মই দুবাৰ বেটছ কৰি দুবাৰ কৰিছোঁ, বেচনখিনি ভাজি লৈছোঁ। আৰু তাৰপিছত এতিয়া ড্ৰাই ফ্ৰুটছখিনি যে আমি সৰু সৰুকৈ কাটি থৈছিলোঁ সেইখিনি এচামুচ তেল দি ল' ফ্লেমত 1-1.5 মিনিটমান ভাজি লৈছোঁ। কণ্টিনিউৱাছ লাৰি থাকিব। আৰু তাৰপিছত এইখিনিও নমাই থৈ দিলোঁ। আৰু ইফালে যে আমি গুড়ৰ চিৰাপটো বনাইছিলোঁ সেইটো হৈ গৈছে। আৰু এতিয়া সেইটো গেছৰ ফ্লেমটো অফ কৰি থৈ দিছোঁ। তেতিয়া এনেকুৱা কনচিষ্টেঞ্চিৰে হ'লে হ'ল, বহুত বেছি গোটা বা এনেকুৱা হ'ব দৰকাৰ নাই। আমাৰ জাষ্ট 5-6 মিনিট আপোনালোকে এইখিনি মিডিয়াম ফ্লেমত ভালদৰে উতলালে হৈ যাব। এতিয়া যিখিনি আমি এতিয়া লাড্ডুখিনি কৰিম, এতিয়া মই গুড়খিনি ভালদৰে চেকি লৈ লৈছোঁ, কাপত উলিয়াই লৈছোঁ। আৰু ইয়াতে অলপ অলপকৈ গুড়ৰ চিৰাপটো দি পিনে ভালদৰে মিক্স কৰি ল'ম। এইখিনি গৰম আছে কাৰণে মই কৰচেৰে লৈছোঁ। অলপ যেতিয়া ঠাণ্ডা হ'ব তেতিয়া মই লাৰুটো কৰি দিম। এই গুড়ৰ চিৰাপ মই অলপ বেছিকৈ কৰিছোঁ কাৰণ মই এইখিনি দিয়ে আৰু বেলেগো মিঠাই বনাম। এতিয়া অলপ গৰম থাকোঁতে আমি লাড্ডু বান্ধিব লাগিব, নহ'লে লাড্ডুকেইটা নহ'ব। আপুনি যিমানখিনি সহ্য কৰিব পৰা গৰম সেইমতে লৈ পিনে আপুনি লাড়ু বনাব। আৰু এয়া আমাৰ বেচনৰ গুড়ি দি বনোৱা বেচনৰ লাড়ু, লগতে ইয়াতে ড্ৰাই ফ্ৰুটছো আছে, যথেষ্ট হেল্ডিও হয়। এতিয়া হওক চেনি দি বেচনৰ লাড্ডু বনাওঁ। ভজা বেচনৰ গুড়াখিনি দুভাগ কৰিছোঁ। এভাগ আমি অলৰেডি গুড়েদি বনাইছোঁ, এতিয়া চেনি দি বনাম। তাৰ বাবে চেনি 1 কাপ লৈছোঁ, 1/4 কাপ পানী দিছোঁ আৰু ইলাচি 4-5টা দি দিছোঁ। আৰু এইখিনি অলপ দেৰি গৰম হ'ব দিছোঁ যাতে চেনি পানীখিনি ভালদৰে মিক্স হৈ যায়। এয়া দেখিছে, যেতিয়া এটা তেলতেলীয়া ভাৱ আহিব চেনি পানীত তেতিয়াই জানিব আপোনাৰ হৈ গৈছে। নাইবা কৰচেদি এই ধৰণে পেলাই চাব, লাষ্টৰ টোপালকেইটা যেতিয়া এটুপ এটুপকৈ পৰিব তেতিয়া গম পাব চেনিৰ পানীখিনি ৰেডি হৈ গৈছে। এইখিনি এতিয়া চেকি ল'লোঁ আৰু এতিয়া বেচনৰ গুড়াখিনিৰ লগত ভালদৰে সানিম। যেতিয়ালৈ এইখিনি লাড়ু কৰিব পৰালৈ নহয় তেতিয়ালৈ অলপ অলপকৈ চেনিৰ পানীখিনি দি মিক্স কৰি ল'ম। আৰু এয়া দেখিছে আমাৰ লাড়ু হৈ গৈছে আৰু চেনিৰ পানী অলপমান আমাৰ বাচিছে, এয়া দেখিছে। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ছ' মাছ।